বাজনী মহাবিষ্ণুৰ শেষৰ দিনা কাৰ্য হৈছে আহি পালে গুৰুত্বপূৰ্ণ অতি অনুষ্ঠান। আচলতে যজ্ঞ হ'ল অগ্নি পূজা, অগ্নি পূজাৰ নিমিত্তে কৰা হয় আৰু যজ্ঞ কৰিলে বৰষুণ হয় আৰু বৰষুণ হ'লে প্ৰকৃতিয়ে প্ৰাণ পায়। গতিকে সেইটো উদ্দেশ্যতে যজ্ঞ পৰম্পৰা চলি আহি আছে। পুৰণি দিনৰ পৰাই আমাৰ যজ্ঞ পৰম্পৰা চলি আহি আছে। ৰামায়ণৰ দিনৰ পৰাই যজ্ঞ আৰম্ভ হৈছিল আৰু যেতিয়া অসুৰসকলক বধৰ নিমিত্তে অসুৰসকলৰ যেতিয়া উপদ্ৰৱ বাঢ়ি যায় তেতিয়া যজ্ঞ পৰম্পৰা আহে। ঋষিমণিসকলে সেই সময়ৰ পৰাই যজ্ঞ কৰাই আহিছিল। বিশ্বামিত্ৰ ঋষিদেৱেও ৰামায়ণৰ দিনত ৰামচন্দ্ৰক মানে আহ্বান কৰি অসুৰসকলক বধ কৰাই এফালে যজ্ঞ পৰম্পৰা চলাই আহি আছিল। যজ্ঞ বিশেষত কেইবা প্ৰকাৰৰ আছে, তাৰ ভিতৰত অশ্বমেধ যজ্ঞখনেই আটাইতকৈ জনপ্ৰিয় বা শ্ৰেষ্ঠতম যজ্ঞ বুলি কোৱা হয়। ৰাজসূয় যজ্ঞ, ৰাজসূয় যজ্ঞ আছে, পৈতৃষ্ঠি যজ্ঞ আছে, যজ্ঞ কেইবা প্ৰকাৰৰ হোম যজ্ঞ আছে। ইয়াৰ ভিতৰত অশ্বমেধ যজ্ঞৰ তাৎপৰ্য হৈছে এজন মানে যজ্ঞত ৰজাজনে চক্ৰৱৰ্তী হ'ব, এজন সম্ৰাট হ'বলৈ তেওঁ মানে যজ্ঞ এটাৰ আয়োজন কৰে আৰু সেই যজ্ঞত মানে এটা ঘোঁৰা এৰি দিয়া হয় আৰু সেই ঘোঁৰাটো গৈ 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 মানে এৰি দিয়াৰ পিছত তাৰ পিছে পিছে সৈন্য সামন্তবিলাক গৈ থাকে আৰু যোনে যোন ৰজাই বা যোনে তেওঁক আবদ্ধ কৰে তাক মানে তাৰ লগত এই ৰজাজনে যুদ্ধ কৰি পৰাস্ত কৰিব, এওঁৰ সৈনিকে যুদ্ধ কৰি পৰাস্ত কৰিব পাৰিব লাগিব। যদি পৰাস্ত এনেকৈ পৰাস্ত কৰি কৰি আহি পুনৰ ঘোঁৰাটো আহি আৰু যজ্ঞস্থলীলৈ লৈ আহিব পাৰে তেতিয়াহ'লে সেই যজ্ঞখন মানে সফল হোৱা বুলি মানে ধাৰণা হয় বা সম্পূৰ্ণ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।